Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। হি মোৰ বিৰুদ্ধে। He is against me. হি মোৰ বিৰুদ্ধে। He is against me. কথাটো স্পষ্ট। The matter is clear. কথাটো স্পষ্ট। The matter is clear. আজি তেওঁৰ প্ৰকৃত স্বৰূপটো ওলাই পৰিল। Today he has come out in his true colors. আজি তেওঁৰ প্ৰকৃত স্বৰূপটো ওলাই পৰিল। Today he has come out in his true colors. মোৰ সকলো হিচাপ ভুল হৈ গ'ল। All my calculations went wrong. মোৰ সকলো হিচাপ ভুল হৈ গ'ল। All my calculations went wrong. মোৰ পকাই কোৱা কথা ভাল নালাগে। I don't like tall talks. মোৰ পকাই কোৱা কথা ভাল নালাগে। I don't like tall talks. তোমাৰ সন্দেহ কাৰ ওপৰত? Whom do you suspect? তোমাৰ সন্দেহ কাৰ ওপৰত? Whom do you suspect? যাৰ লগত ঘটিছে সিহে জানে। The weather alone knows where the shoe pinches. যাৰ লগত ঘটিছে সিহে জানে। The weather alone knows where the shoe pinches. মোৰ ভাগ্য তোমাৰ হাতত। My fate is in your hands. মোৰ ভাগ্য তোমাৰ হাতত। My fate is in your hands. তুমি অলপ কমকৈ খাব লাগে। You should eat little less. তুমি অলপ কমকৈ খাব লাগে। You should eat little less. ইয়াত মূৰটো গৰম কৰিবলগীয়া কি কথা আছে? What's there to spoil mind? ইয়াত মূৰটো গৰম কৰিবলগীয়া কি কথা আছে? What's there to spoil mind? তুমি বহুত খকুৱা। You are a glutton. তুমি বহুত খকুৱা। You are a glutton. মোক তুচ্ছ জ্ঞান নকৰিবা। Don't underestimate me. মোক তুচ্ছ জ্ঞান নকৰিবা। Don't underestimate me. খাবলৈ কিবা এটা লৈ লোৱা। Get something to eat. খাবলৈ কিবা এটা লৈ লোৱা। Get something to eat. মই কেনেকৈ গম পালো যে হি ইয়াত থাকিব? How did I know he would be here? মই কেনেকৈ গম পালো যে হি ইয়াত থাকিব? How did I know he would be here? তাইৰ ভনীয়েকহঁতে তাইক লৈ বহুত হাঁহিছিল। Her sisters laughed at her a lot. তাইৰ ভনীয়েকহঁতে তাইক লৈ বহুত হাঁহিছিল। Her sisters laughed at her a lot. তাই সদায় ঘৰত অকলে থাকিছিল। She always stayed home alone. তাই সদায় ঘৰত অকলে থাকিছিল। She always stayed home alone. সকলোবোৰ বৰ ধুনীয়া আছিল। All of them were very beautiful. সকলোবোৰ বৰ ধুনীয়া আছিল। All of them were very beautiful. এতিয়া তুমি স্বস্তিৰে উশাহ ল'ব পাৰা। Now you can take a sigh of relief. এতিয়া তুমি স্বস্তিৰে উশাহ ল'ব পাৰা। Now you can take a sigh of relief. মোৰ মামাই তোমাক ডাঙৰ দীঘল কৰিলে। My maternal uncle brought you up.
মোৰ মামাই তোমাক ডাঙৰ দীঘল কৰিলে My maternal uncle brought you up He হয়তো আজি আহিব He might come today He হয়তো আজি আহিব He might come today আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক